এইজন ব্যক্তি সকলে চাগে চিনি পায়, 13 আছিলে আৰু বাচ্চাটো ফেস নেদেখালে এইজনে হল বাচ্চাটো আহি আছে। কি কবা আমাৰ ফালৰ পৰা কংগ্ৰেচুলেশ্যন থাকিলে সেইটো কাৰণে কংগ্ৰেচুলেশ্যন কাৰ্ড মই ৰাতিয়ে দিলোঁ কালি। কিন্তু এতিয়া কথাটো হ'ল তাই মানে ক'লে মানে চৰি কেকটো আছিলে তাই মানে ইনষ্টাগ্ৰামত পাই ল'লে হেৰি কৰ আমাকো খোৱা ন কেক এটা কাইলৈ খুৱাই দিবি দে তাই ক'লে হ'ব দে খাম। প্ৰথমতে ক'লে পেষ্ট্ৰি কেক খাম দে নহ'লে কেক কৰিলো হ'ব এতিয়া গৈ গৈ চাওঁ কিমান কনজিউজ 10 ব্ৰিটেনিয়া কেকত ৰখিছে কিয় নাইছে সেই কৰিছা ১০০K ইনষ্টাগ্ৰাম ফলোৱাৰ্ছ তাতে 13 আৰু এই বাচ্চাটোৰ বিষয়ে কি কবা আরে তোমাক পাইছে তুমি ইমান দিনে এৰি থৈ দিছিলা দেউতাক ঢুকালে গাড়ী পৰ পৰি এতিয়াতো তোমাক বিচাৰি আহিবই ন ১০০K বৰষুণ তোমালোকক কি আশা দিছিলে নীলদাই